দিব বিচাৰিছো এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ। স্বাধীনতা দিবসৰ দিনটোত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লৈছিল ইউ চি চিৰ নাম, অৰ্থাৎ ইউ চি চি সোনকালেই বলবৎ কৰা হ'ব সমগ্ৰ দেশত। আৰু তাৰ পিছত এতিয়া জাঙোৰ খাই উঠিছে অল ইণ্ডিয়া সৰ্বভাৰতীয় মুছলমান বা মুছলিম পাৰ্চনেল ল বোৰ্ড। আৰু তাৰ পাছতেই প্ৰত্যাহ্বান জনাইছে মোদী চৰকাৰক, হুংকাৰ দিছে যে মুছলমানে কেতিয়াও মানি নলয় ইউ চি চি বা ইউনিফৰ্ম চিভিল কোড। মুছলমানে নিজৰ ব্যক্তিগত যি আইন, শ্বৰীফত আইন, সেই আইনৰ সৈতে কেতিয়াও আপোচ নকৰে বুলি হুংকাৰ দিছে এক বিবৃতিৰ যোগেদি মুছলিম পাৰ্চনেল ল বোৰ্ডৰ যিগৰাকী মুখপাত্ৰ ডক্টৰ ইলিয়াছ, তেখেতৰ তৰফৰ পৰা কোৱা হৈছে যে মুছলমানে কেতিয়াও মানি নলয় ইউ চি চি। আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰত্যাহ্বান জনালে মুছলিম পাৰ্চনেল ল বোৰ্ডে। পুনৰবাৰ প্ৰত্যাহ্বান জনোৱা পৰিলক্ষিত হৈছে, ইউ চি চি কেতিয়াও মানি নোলোৱাৰ হুংকাৰ দিছে মুছলিম পাৰ্চনেল ল বোৰ্ডে। আৰু মুছলমানে কেতিয়াও শ্বৰিয়ত আইনৰ সৈতে আপোচ নকৰে বুলি উল্লেখ কৰিছে। শ্বৰিয়ত আইনৰ সৈতে আপোচ নকৰে, ইউনিফৰ্ম চিভিল কোড মুছলমানৰ বাবে গ্ৰহণযোগ্য নহয়, স্পষ্ট ৰূপত উল্লেখ কৰিছে এই কথা। এয়া মুছলমানৰ বিৰুদ্ধে মোদী চৰকাৰৰ সুপৰিকল্পিত ষড়যন্ত্ৰ বুলিও অভিযোগ উত্থাপন কৰিছে এতিয়া চৰকাৰৰ বিৰুদ্ধে মুছলিম পাৰ্চনেল ল বোৰ্ডে। লগতে কৈছে সংবিধানৰ 15নং অনুচ্ছেদে মুছলমানক স্বাধীনতা প্ৰদান কৰিছে, এই ধৰ্ম নিৰপেক্ষ এখন ৰাষ্ট্ৰত সম অধিকাৰ প্ৰদান কৰিছে। মুছলমানৰ ব্যক্তিগত আইন শ্বৰিয়ত আইনৰ সৈতে আপোচ নকৰে মুছলমানে। ইউ চি চিক লৈ প্ৰধানমন্ত্ৰীয়ে কৰা ঘোষণাৰ পাছতেই পুনৰ হৈছে সৰব হৈছে মুছলিম পাৰ্চনেল ল বোৰ্ড। অল ইণ্ডিয়া মুছলিম পাৰ্চনেল ল বোৰ্ডৰ মুখপাত্ৰ ডক্টৰ ইলিয়াছে জনাইছে এই কথা যে এক বিবৃতিৰ যোগে মোদী চৰকাৰক প্ৰত্যাহ্বান মুছলিম পাৰ্চনেল ল বোৰ্ডৰ, যে ইউ চি চি কোনো পধ্যেই মুছলমানে মানি নলয় বুলি উল্লেখ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰত্যাহ্বান জনাই এনেদৰে মুছলিম পাৰ্চনেল ল বোৰ্ডে কৈছে যে মুছলমানৰ যিখন ব্যক্তিগত আইন, মুছলমানৰ যি নিজৰ আইন, শ্বৰিয়ত আইনৰ সৈতে আপোচ নকৰে মুছলমানে কেতিয়াও আৰু মানি নলয় ইউনিফৰ্ম চিভিল কোড। আৰু লক্ষণীয়ভাৱে ইউনিফৰ্ম চিভিল কোড উত্তৰাখণ্ডত উত্তৰাখণ্ড চৰকাৰে ইতিমধ্যে বলবৎ কৰিছে, ইউ চি চি আনিছে। প্ৰথমখন ৰাজ্য হৈছে উত্তৰাখণ্ড। উত্তৰাখণ্ডৰ পাছতেই হয়তো অসমতো ইউ চি চি বলবৎ হ'বলৈ গৈ আছে বুলি চৰ্চা চলিছিল, আলোচনা বিলোচনা চলিছিল। আৰু তাৰ পাছতে দেখিবলৈ পোৱা গৈছে এইবাৰ মুছলিম পাৰ্চনেল ল বোৰ্ড, পাৰ্চনেল ল বোৰ্ড সৰব হৈছে যে মুছলমানে কেতিয়াও এই আইন, মুছলমানসকলে ইউ চি চি মানি নলয়, উমৈহতীয়া দেৱানী বিধি কেতিয়াও মানি নলয় বুলি কৈছে। মুছলমানে কেতিয়াও শ্বৰিয়ত আইনৰ ব্যক্তিগত যি আইন, সেই আইনৰ সৈতে আপোচ নকৰে, সেই আইন থাকিবই, অব্যাহত থাকিবই বুলি এতিয়া হুংকাৰ দিছে, প্ৰত্যাহ্বান জনাইছে মোদী চৰকাৰক। কিন্তু বিজেপি চৰকাৰ বা মোদী চৰকাৰৰ দাবী হৈছে যে ইউনিফৰ্ম চিভিল কোড আহিলে বিশেষ কিছু কাৰ্যপন্থা সলনি হ'ব, সকলোৰে মাজত সম অধিকাৰ থাকিব, বিশেষকৈ মুছলমানৰ বাল্য বিবাহ বা অন্যান্য যিবোৰ ব্যৱস্থা আছে সেইসমূহ মষিমূৰ কৰা হ'ব, নাইকিয়া কৰা হ'ব, যাৰ বাবে দেশত বলবৎ কৰা হ'ব ইউ চি চি, ইউনিফৰ্ম চিভিল কোড অনা হ'ব, এই দাবী কৰা হৈছে। কিন্তু তাৰ মাজতে এতিয়া আপত্তি প্ৰদৰ্শন কৰিছে মুছলিম পাৰ্চনেল ল বোৰ্ডে, কৈছে যে মুছলমানে কেতিয়াও ইউ চি চি গ্ৰহণ নকৰে, মানি নলয়। আৰু সমান্তৰালকে মুছলমানৰ তৰফৰ পৰা কোৱা হৈছে বা মুছলিম পাৰ্চনেল ল বোৰ্ডৰ তৰফৰ পৰা কোৱা হৈছে যে মুছলমানৰ যি নিজস্ব আইন বা ব্যক্তিগত আইন, শ্বৰিয়ত আইনৰ সৈতে কেতিয়াও আপোচ নকৰে মুছলমানে। লগতে অভিযোগ উত্থাপন কৰিছে মোদী চৰকাৰৰ বিৰুদ্ধে যে মোদী চৰকাৰে মুছলমানৰ বিৰুদ্ধে এয়া সুপৰিকল্পিত ষড়যন্ত্ৰ কৰিছে। এই গুৰুতৰ অভিযোগ উত্থাপন কৰা পৰিলক্ষিত হৈছে। লগতে দাবী উত্থাপন কৰিছে যে সংবিধান, ভাৰতীয় সংবিধানে সৰ্বভাৰতীয় এই যে ধৰ্ম নিৰপেক্ষ এখন ৰাষ্ট্ৰ ভাৰত গণৰাজ্যত, সংবিধানৰ 25নং অনুচ্ছেদে মুছলমানক স্বাধীনতা প্ৰদান কৰিছে। গতিকে সেই দাবী উত্থাপন কৰি সেই দোহাই দি এনেদৰে এতিয়া মুছলিম পাৰ্চনেল ল বোৰ্ডে পুনৰবাৰ প্ৰত্যাহ্বান জনাইছে মোদী চৰকাৰক যে মুছলমানে কেতিয়াও আপোচ নকৰে নিজৰ ব্যক্তিগত আইনৰ সৈতে, অৰ্থাৎ নিজস্ব যিখন আইন হৈছে শ্বৰিয়ত আইনৰ সৈতে আপোচ নকৰে, সমান্তৰালভাৱে মানি নলয় ইউনিফৰ্ম চিভিল কোড।